जोरहाट मंत्री हिमंत विश्व शर्मा आज जोरहाट जिला उपस्थित है मंत्री हिमंत विश्व शर्मा प्रथम जोरहाटस्थ उत्तर पूब विज्ञान और प्रजुक्ति विद्या प्रतिष्ठान उपस्थित हो कोविड 19 टेस्टिंग लेबरेटरी उद्बोधन कर मंत्रीजने उल्लेख जे एटे प्रथम मेडिकल बाहर स्थापन करा कोविड टेस्टिंग लेबरेटरी लेबरेटरी उद्बोधन पिछते स्वास्थ्यमंत्रीगढ़ संबदमेल संबोधन कर कये শিশু আৰু গৰ্ভৱতীসকলক সুস্থ কৰি ৰাখিবলৈ হলে বাহিৰৰ পৰা অহা যুৱকসকলক 14 দিনৰ বাবে কোৱাৰেণ্টাইন কৰিবই লাগিব আৰু এই ক্ষেত্ৰত স্থানীয় ৰাইজে সহায় সহযোগ আগবঢ়াব লাগিব স্বাস্থ্যমন্ত্ৰী ইয়াৰ পিছতে যোৰহাট মেডিকেল কলেজ প্ৰাংগণত উপস্থিত হয় আৰু কৰোনা ভাইৰাছৰ সৈতে যুঁজি সুস্থ হোৱা 4জন ৰোগীক আনুষ্ঠানিকভাৱে উপহাৰ প্ৰদান কৰি হস্পিটেলৰ পৰা ৰিলিজ দিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা কৃষি মন্ত্ৰী অতুল বৰা যোৰহাট লোকসভাৰ সাংসদ তপন গগৈ ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাসা দেৰগাঁও সমষ্টিৰ বিধায়ক ভৱেন বৰালিও উপস্থিত থাকে সাংবাদিক বন্ধুসকল আপোনালোকে জানে যে আজিৰ দিনত আমাৰ 6খন চিকিৎসা মহাবিদ্যালয় আমাৰ টেষ্টিং লেব আছে তাৰ উপৰিও আমাৰ আৰএমআৰচি লাহোৱালেও অসম চৰকাৰক টেষ্টিংৰ ক্ষেত্ৰত সহায় আগবঢ়ায় এই 7টা অনুষ্ঠানৰ যোগেদি আমি ইতিমধ্যে প্ৰায় 85,000 টেষ্ট আজিলৈকে কৰিব সক্ষম হৈছোঁ আৰু অনাগত 2-3 দিনত আমি 1,00,000ৰ সংখ্যা চুবৰ বাবে গৈ আছোঁ ইমান দিনে আমি মেডিকেল কলেজ আৰু আইচিএমআৰ ছেটআপৰ ভিতৰতে আমাৰ টেষ্টিং হৈ আছিল আজি প্ৰথমবাৰৰ বাবে নৰ্থ ইষ্ট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকনলজি যি এটা চিআইএছআৰৰ গৱেষণামূলক অনুষ্ঠান তেওঁলোকে আগবাঢ়ি আহিছে যে অসম চৰকাৰৰ দায়িত্বৰ লগত কিছু পৰিমাণে হ'লেও আমাক সকাহ দিবৰ কাৰণে তেওঁলোক আগুৱাই আহিছে মই অসম চৰকাৰৰ হৈ তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু অসমত প্ৰতিষ্ঠিত আন আন ৰিচাৰ্চ ইনষ্টিটিউটসমূহকো এই ধৰণে কোভিড 19 টেষ্ট লেবৰেটৰী স্থাপন কৰাৰ বাবে মই আহ্বান জনাম যাতে সকলোৱে একেলগে আমি এই পেণ্ডেমিক বা এই মহামাৰীৰ বিৰুদ্ধে আমি যুঁজিব পাৰোঁ স্যাৰ ইয়াত কেপাচিটি কিমান হ'ব পাৰে কেপাচিটি ডিপেণ্ডছ অন মেন যে কোনে আমি কিমান কৰিব পাৰিছোঁ এণ্ড ইট ইনক্ৰিজ গ্ৰেজুৱেলি চ' আমাৰ যি যোৰহাট মেডিকেল কলেজ বা আন আমি জেগাত কৰিছিলোঁ উই ষ্টাৰ্টেড উইথ 50 দেন 100 দেন উই গোজ লাইক দেট আমি যিটো আইচিএমআৰে এপ্ৰুভ কৰে পুলিং কেপাচিটি তাতে যদি আমি পুল কৰিব পাৰোঁ 5টাকৈ চেম্পুল একেলগে তেতিয়াহ'লে ইয়াত বাঢ়ি বাঢ়ি গৈ থাকিব বাট মই ভাবোঁ ইনিচিয়েলি 50-100 লাইক দেট আমি আৰম্ভ কৰিব লাগিব অসমত আজিৰ দিনটোত 7টা লেব কাম কৰি আছে এইটো অষ্টম লেব আমাৰ আৰম্ভ হ'ব পৰহি দিনাখন গুৱাহাটীত ইণ্ডিয়ান ইনষ্টিটিউট অফ এডভান্স ছায়েন্সৰ লগত লগ লাগি গুৱাহাটী মেডিকেল কলেজে 9নম্বৰ লেবটো প্ৰতিষ্ঠা কৰিব DRDA তেজপুৰত আমি কথা পাতি আছোঁ তেওঁলোকৰ লেবো 2-3 দিনত আৰম্ভ হ'ব লাগে এইটো 10নম্বৰ হ'ব আৰু ডিফু মেডিকেল কলেজত আমি অহা সপ্তাহৰ ভিতৰত আৰু এটা লেব আৰম্ভ কৰিব পাৰিম চ' 11টা হ'ব গুৱাহাটী মেডিকেল কলেজত আৰু এটা লেব প্ৰতিষ্ঠা কৰাৰ কাম চলি আছে মই ভাবোঁ 15 জুনৰ আগতে আমি 12টা লেব অসমত পাই যাম যোৰহাটৰ পৰা পিংকু বৰা ৰিপৰ্ট এনি টাইম 24